ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। আপোনাক মই ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। যিহেতু আজি তপন ছাৰৰ বাৰ্থডে, চ' আজি বাৰ্থডেলৈ যাবলৈ ওলাইছোঁ। এতিয়ালৈকে ওলোৱা নাই, ৰেডি হোৱা নাই, এতিয়া ওলামগৈ। তাৰপিছত ডাইৰেক্ট নাহৰকটীয়ালৈ যাম, তপন ছাৰৰ বাৰ্থডে চেলিব্ৰেট কৰিম। তাকে আপোনালোকক দেখাম আজি ভিডিঅ'টো। কণ্টেণ্টটো এইটোৱে হ'ব, বাৰ্থডে ভ্লগ। হাই কৈ দিয়ক। সহযাত্ৰা চলি আছে এতিয়া গানৰ, ৰ'ব আপোনালোকে শুনিব, মন দি একদম ভাল পাব গান শুনি পেলাই, যিহেতু ছাৰে পৰা প্ৰেক্টিচ কৰি আছে, সেইকাৰণে গান গাব লৈছিলোঁ। আপোনালোকে ভাল পাব, শুনি থাকক। আপুনি দেখিব পাৰিছে সকলোৱে সুৰৰ তালে তালে পৰা সংগীতৰ এনজয়মেণ্ট চলি আছে। সকলোৱে লগতে এষাৰ গালে ভাল লাগিলে শুনি কেনে, শুনিছে আপোনালোকে। শেষতে মাজেৰে এটি সন্ধ্যা এটি ৰাতি আজিৰ এই তপন ছাৰৰ বাৰ্থডে কম শুভ জন্মদিনত এনজয়মেণ্ট ভিডিঅ'টোৰ পৰা এনজয়মেণ্ট ভ্লগ হৈছে। আপোনালোকে চাই ভাল পাইছে চাগে, এতিয়ালৈকে যিমানখিনি মই দেখুৱাই আছোঁ, আৰু অলপ পিছত আৰু ভাল ভাল এনজয়মেণ্ট পাই যাব এই ভিডিঅ'টো। ছাৰ কেনেকুৱা খবৰ, কি খবৰ আছে ন? ব্লগত একো কথা নকওঁ, আপোনালোকে যেনেকৈ চাই যাব, আপোনালোকে যেনেকৈ এনজয়মেণ্ট কৰিব এনেকৈ চাব, আৰু ক'বলগীয়া একো নাই। তুমি পাইছে বোলে গৌতম ছাৰে, দেখিছে নাই? দেখিছে দেখিছে দেখিছে, মাথা কণী ভাঙিব লৈছে, কি খবৰ? কণী ভাঙি আছে, মাথা কণী ভাঙিলে দেখাবই নোৱাৰিলে, বেয়া আছে নাপাব আৰু। ধুৱাই দিছো ছাৰ, শুভ জন্মদিনত কেনেকুৱা লাগিছে আজি? ঠিকে আছে, মোৰ অৱস্থাটো বেয়া এতিয়া, কথা ক'ব পৰা অৱস্থা নাই। আপোনালোকে দেখিছে কথা কৰা অৱস্থাত নাই বুলি কৈছে তপন ছাৰে, কিন্তু ভাল লাগিছে পাৰ্টিত আহি কিনে। বন্ধু বাৰ্থডে কি কৰিব, আমাৰ মানস সোনকালে এজনৰ মানে কথাটো সম্পূৰ্ণ হ'লে ভাল লাগে, আধৰুৱা হৈ আছে। কথাটো সম্পূৰ্ণ হ'লে ভাল লাগে, আধৰুৱা হৈ আছে। আপুনি যিটো কথা ক'লে, বন্ধু
গোটে ফুলটা ছিঙিলে পলি পৰিবলৈ নিদিলে মুখত ক্ৰীম লগাইছে ৰেডি কৰিছে ভাল তোমাৰ হেৰি হ'ব।